জীৱন নৌকাৰ পৰা বিষ পানীবোৰ সিঁচি পেলোৱা। প্ৰজ্ঞাৰে জীৱন নৌকাৰ তৃষ্ণা বন্ধন ছেদন কৰা। ধম্মপদ 369। হে ভিক্ষুসকল, এই জীৱন নাওখন সিঁচা, সিঁচি ল'লেহে নাওখন পাতল হ'ব। নাও সিঁচি পেলোৱাৰ দৰে রাগ দেখবর কায়ানাওর পরা হিসি নির্বাণ লাভ করা। জীবন্ত এখন নাওর দরে দুঃখর সাগর পার হওয়া এই জীবন নাওখনত কিছু ফুটা আছে। জীবন্ত এখন নাওর দরে দুঃখর সাগর পার হওয়া এই জীবন নাওখনত কিছু ফুটা আছে। চকু, কাণ, নাক, জিবা, ছাল আৰু মন, এই ছয়টা জীৱন ডিঙাৰ ফুটাস্বৰূপ। এই ফুটাকেইটাৰে দুখৰ বিষ পানী নাওখনত সোমাই থাকে আৰু অৱশেষত জীৱন নাওখন গধুৰ হৈ বুৰ যায়। সেয়ে কাম তৃষ্ণা, ৰাগ তৃষ্ণা, দেহ তৃষ্ণাবোৰ, লোভ মোহ মায়া মমতাবোৰ সিঁচি পেলোৱা। আনহাতে তৃষ্ণা শিকলিৰে জীৱন নাওখন বন্ধা আছে বাবে জীৱন নাওখন আগুৱাবলৈ হ'লে তৃষ্ণাক প্ৰজ্ঞা তৰোৱালেৰে কাটি পেলোৱা। ধৰ্মপদ 369। কিঞ্চ ভিক্ষু ইমং নাবং চিত্তাতে লহু মেচ্ছতি চেত্বা রাগঞ্চ দশঞ্চ তত নিব্বান মেহিচি। ধম্মপদ 369।